ভিডিঅ' লৈ আহিছোঁ। আজি মই একেলগে 4খন স্ক্ৰীন বনাম। এই 4খন আচলতে অৰ্ডাৰ স্ক্ৰীন হয়। মই প্ৰথমতে অৰ্ডাৰ হিচাপে স্ক্ৰীন বনোৱা নাছিলোঁ। এইবাৰ প্ৰথম লৈছোঁ অৰ্ডাৰ। এই 4খন স্ক্ৰীন আজি মই বনাম। এখনত ডাবল ডিজাইন থাকিব আৰু বাকী এই 3খনত ছিংগল ডিজাইন থাকিব। আৰু মই আজি এই ভিডিঅ'টো বনোৱাৰ কাৰণ হ'ল বহুতে মোৰ ভিডিঅ'বোৰ চাই স্ক্ৰীন বনাবলৈ চেষ্টা কৰিছে। তাৰ মাজত কিছুমানে মোক কমেণ্ট কৰি জনাইছে যে বা মোৰ স্ক্ৰীনখনত ভালকৈ ডিজাইনটো উঠা নাই, আৰু কিছুমানে কৈছে বা ধোওঁতে মোৰ লেয়াৰটোও গুচি গৈছে, আৰু কিছুমানে কৈছে তেওঁলোকৰ একেবাৰে উঠাই নাই। তাৰ কাৰণে আজি মই গোটেইখিনি বিষয় ভালকৈ দেখুৱাম বুলি এই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ একেবাৰে শেষলৈকে চাই যাব। আৰু মই আপোনালোকক চবখিনি কেমেৰাৰ সন্মুখতে দেখুৱাই আছোঁ। নাজানো আপোনালোকৰ কিয় বা তেনেকুৱা হৈ আছে বা কিয় বা ভালকৈ ডিজাইনটো উঠা নাই। সেয়েহে আজি মই আপোনালোকক আকৌ এবাৰ নতুনকৈ গোটেইখিনি প্ৰচেছ দেখুৱাই যাম। প্ৰচেছ বুলি বেলেগ একো নাই, আগতে যিখিনি দেখুৱাইছোঁ সেইখিনিয়ে প্ৰচেছ। আৰু মই আজি আপোনালোকক আকৌ এবাৰ কৰি দেখুৱাম। বাকীতো সামগ্ৰীখিনি আপোনালোকক আগতে দেখুৱাই লৈছোঁ। চনাকত, চেঞ্চিটাইজাৰ, এইখিনিয়ে মেইন বস্তু। এইখিনিৰে মই আজি এই স্ক্ৰীন কেইখন বনাম। আৰু আপোনালোকক দেখুৱাইছোঁ কিয় এই স্ক্ৰীন কেইখন বনোৱাৰ কাৰণ হ'ল, কাৰণ আপোনালোকে ভাবিব পাৰে ঘৰত স্ক্ৰীন বনাই যিহেতু মোৰ বেয়াও হৈছে কিজানি মই আপোনালোকক কোৱা নাই বা মই ভালকৈ দেখুওৱা নাই। আচলতে এইকেইখন অৰ্ডাৰ স্ক্ৰীন, যিহেতু মইতো অৰ্ডাৰ স্ক্ৰীন আৰু বেয়াকৈ বনাব নোৱাৰোঁ। অৰ্ডাৰ স্ক্ৰীন একদম ভালকৈ বনাব লাগিব, যিহেতু পইচা ল'ম মই। সেইবাবে আপোনালোককো ভিডিঅ'টোত দেখুৱাই যাম। আহকচোন মই কেনেকৈ বনাওঁ আকৌ এবাৰ আপোনালোকক দেখুৱাম। বলক এতিয়া ভিডিঅ'টোৰ ফালে আগবাঢ়ো। প্ৰথমতে মই পেষ্টটো বনাই ল'ম চনাকত আৰু চেঞ্চিটাইজাৰৰ। আপোনালোকক মই চনাকত আৰু চেঞ্চিটাইজাৰৰ ৰেচিঅ'টো দিছোঁ 10:2। আজি যিহেতু মই স্ক্ৰীন বেছিকৈ বনাম, সেয়েহে মই চনাকত ল'ম 5 চামুচ আৰু চেঞ্চিটাইজাৰ ল'ম 1 চামুচ। পৰিমাণ বেছিকৈ ল'লেও অনুপাতটো সেই একেই থাকিব 10:2। সেইমতে আপোনালোকে মিলাই ল'ব। যদি বস্তুবোৰ বেছি হয় তেতিয়াহ'লে পৰিমাণটো বেছিকৈ হৈ যাব। সেয়া আপোনালোকে মেইন ৰেচিঅ'টো মনত ৰাখি থ'ব। আহক এতিয়া মই পেষ্টটো বনাই লওঁ। এতিয়া মই ইয়াত 5 চামুচ চনাকত দি লওঁ। চনাকত 5 চামুচ দি ল'লোঁ। এতিয়া ইয়াত 1 চামুচ চেঞ্চিটাইজাৰ দিম। এতিয়া এই ফুল 1 চামুচ চেঞ্চিটাইজাৰ দি দিলোঁ। এতিয়া এইখিনি ভালকৈ মিহলাম। এয়া আমাৰ লেয়াৰটো ভালদৰে বনোৱা হৈ গ'ল। এতিয়া এইখিনি মই স্ক্ৰীনত লগাম, সেই একেদৰে প্ৰচেছটো। এতিয়া মই ইয়াৰ ওপৰত লেয়াৰটো দি যাম আৰু এইখিনি সম্পূৰ্ণকৈ মিহলাই দিব লাগিব। মানে এই এটিএমখনেৰে এনেদৰে টানি দিব লাগিব। আপোনালোকে এইখিনি কাম কৰোঁতে যিমান পাৰে আন্ধাৰ ৰুমত কৰিব। মই আচলতে ভিডিঅ' বনোৱাৰ কাৰণেহে পোহৰত কৰিছোঁ। আপোনালোকে কিন্তু পাৰিলে আন্ধাৰ ৰুমতে কৰিব। এতিয়া এইখন হৈ গ'ল ভালদৰে লগাই দিয়া। এতিয়া এইখন শুকাবলৈ আন্ধাৰত দি থওঁ। এয়া 4খন স্ক্ৰীনতে লগোৱা হৈ গ'ল। এতিয়া এইকেইখন মই 1 ঘণ্টা 45 মিনিট ল'ম, আৰু কিছুমানৰ তাতকৈ বেছিও লাগে। এইটো শুকোৱাৰ ওপৰত কথা। কিছুমানৰ দেৰিকৈ শুকায়। যেতিয়ালৈ নুশুকায় তেতিয়ালৈ আচলতে ডিজাইনটো কৰিব নালাগে। সেয়ে মই এইখন এতিয়া আন্ধাৰ ঠাইত শুকাবলৈ দি থৈ দিম। আৰু ভিডিঅ'টোক আপোনালোকক পুনৰ 1 ঘণ্টা পাছত আৰু আকৌ লগ পাম। সেয়ে এতিয়া এইখন শুকাবলৈ দি থওঁ। এতিয়া এনেদৰে বিচনাৰ তলত শুকাবলৈ দি থৈছোঁ। তলত এখন কাগজ পাৰি দিছোঁ যাতে ধূলি বালি নালাগে। এয়া মোৰ স্ক্ৰীন কেইখন গোটেইকেইখন শুকাই গ'ল। এতিয়া মই ইয়াত গোটেইকেইটা ডিজাইন দি লৈছোঁ। আপোনালোকক দেখুৱাই দিছোঁ। এইখনত এইটো ডিজাইন, আৰু ইয়াত 2টা ডিজাইন, আৰু এই
এইখনত এটা সৰু ডিজাইন, এইখনতো, আৰু এইখনত মই গুটি ফুলৰ ডিজাইন কৰিম। এইখিনি আজি মোৰ বনাব লগা স্কিন। এতিয়া গোটেইখিনি আপোনালোকক কেনেকৈ বনাম দেখুৱাই যাম, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই যাব। এতিয়া মই স্কিনখনৰ তলৰ ফালে পঞ্চখন এনেদৰে লগাই লৈছোঁ আৰু ওপৰত ডিজাইন কেইটা দি যাম। এই ডিজাইনটো আচলতে এই যোনবাকে মানে ডিজাইনটো প্ৰিণ্ট কৰি আনিছোঁ সেইবাক মানে স্কিনখনত এনেকৈ লগাকৈ দিব লাগিব। আপোনালোকে যদি ওপৰ ফালে দিছে তেতিয়াহ'লে ডিজাইনটো কিছুমানৰ নুঠিব। এয়া মই তল ফালকৈ দি দিছোঁ, এয়া এনেকৈ তল ফালে। এতিয়া ইয়াৰ ওপৰত মই গ্লাছখন দি দিম। এতিয়া মই এইখিনি ৰ'দলৈ লৈ যাম। এয়া মোৰ স্কিন গোটেইকেইখন ৰেডি হৈ গ'ল। এইকেইখন মই ভিডিঅ'টো মাজতে স্কিপ কৰিলোঁ, কাৰণ কিয় স্কিনকেইখন একেলগে শুকাই মেলি আপোনালোকক ভালকৈ দেখুৱাই দিওঁ বুলি। সেয়ে মই পুনৰ আহিলোঁ ভিডিঅ'ত। এয়া মোৰ স্কিন, এই এখন, এইখন, আৰু এই এখন ডাবল ডিজাইনৰ, আৰু এই এখন ডাবল ডিজাইনৰ, আৰু এইটোৰ আচলতে দুটা অৰ্ডাৰ আছিল, সেয়ে দুটা ডিজাইন বনাইছোঁ। এই দুখন, আৰু লাষ্ট এইখন। এইকেইখনে আছিল মোৰ অৰ্ডাৰৰ স্কিন। তো আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, আৰু যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব। আৰু বহুতে কৈ আছিল যে স্কিন বনাইছোঁ, কিছুমান প্ৰশ্ন কৰিছে, কিবা কিবি উঠি গৈছে বা ভালকৈ ডিজাইনটো উঠা নাই, তেওঁলোকে এই ভিডিঅ'টো ভালকৈ শেষলৈকে চাব, নিশ্চয় বুজি পাব। আৰু আজিলৈ ভিডিঅ'টো ইমানতে। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম।